নমস্কাৰ বিয়লি খবৰৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰ মাজলৈ মহানগৰীত চাঞ্চল্যকৰ শিশু অপহৰণৰ ঘটনা সংঘটিত হৈছে দিন দুপৰতে খানাপাৰাৰ পৰা শিশু অপহৰণ কৰা হৈছে খানাপাৰা উৰণ হেতু সমীপত সংঘটিত হৈছে এই ঘটনাটো মৰম কৰাৰ চলেৰে 1.5 বছৰীয়া কন্যা শিশুটিক অপহৰণ কৰে কোনো দুৰ্বৃত্তই মাতৃৰ লগত দোকানত আহিছিল শিশুটি হাসিনা বেগম নামৰ মহিলাগৰাকী 1.5 বছৰীয়া কন্যা শিশুটি অপহৰণ কৰা হৈছে বিগত কেবা দিনো ধৰি দোকানখনলৈ আহি আছিল এজন যুৱক আৰু যুৱকজনে প্ৰায়ে এই শিশুটিৰ লগত সময় কটোৱা প্ৰত্যক্ষ কৰিছিল মাতৃ শিশুটিৰ মাতৃ তথা যানবাহন চালকসকলেও এই কথাটো লক্ষ্য কৰিছিল যে শিশুটিক মৰম কৰিছিল যুৱকজনে অনুৰূপ ধৰণে আজিও দোকানখনলৈ আহিছিল যুৱকজন আৰু মৰম কৰা চলেৰে এই শিশুটিক অপহৰণ কৰি লৈ যোৱাৰ সন্দেহ কৰা হৈছে মানে লৰাটো আমাৰ তাতে আহে বস্তু খাই দোকানৰ খাই কেনে আমি টিকলিক চকলেট চকলেট আনি দিয়ে মৰম চৰম কৰে ফুলাক লয় এতে অচমকা লৈ কেনে যে ক'ত গুচি গ'ল মই এতিয়াও ক'ব নোৱাৰিলোঁ আইজা মই এনে অন্তৰ একো গম নাপাওঁ এনে দোকানৰ চিনাকি হয় আপোনাৰ দোকান আছে এইটো মোৰ দোকান হয় এতিয়া কালি চিনাকি বাচ্চাটো কেইবছৰ হৈছে 1.5 বছৰ আৰু মানুহ কৈ আছে তাক বোলে নাৰাংগী চাদৰ মিউজিক গাড়ীত লৈ গৈছে কদা দেখো যে বাচ্চাটো ইয়াতে খেলি থাকে মাইকে চা দোকান আছে যেতে হে লৰাটো আজি 10 দিন মান হল বলে ইয়াতে আহে তাই দোকানখনত আহে আহি তামুল সিগারেট খায় চাটা খায় আৰু বাচ্চাটো কানে চকলেট টকলেট আনি দিয়ে কিউট আছে বাচ্চাটো বহুত মৰমতে কুছত লয় তেনে ধৰি আজিও মানে হেনকে কুছত লৈ আছিল আৰু 11টা মান বাজালৈকে কুছতে লৈ আছিল তাইও ইমান ধ্যান দিয়া নাই লৈ আছে বুলি সেই টাইমত 11টা মান বাজাৰ পৰা হি ক'ত যে লৈ গল মায়েকে গমে নাপালে কোন লগত কেনেকে লৈ গল একো গমে নাপালে নাই আমি ফোন যোগে সংযুক্ত হৈছো আমাৰ সাংবাদিক দীপাংকৰ দাসৰ সৈতে দীপাংকৰ আপোনাৰ পৰা ঘটনা সন্দৰ্ভত সবিশেষ জানিব বিচাৰিছো মৰম কৰা চলেৰে এনেদৰে শিশুটিক অপহৰণ কৰি লৈ গৈছে আৰু সদায় আহিছিল বুলি কৈছে যুৱকজনে প্ৰায় কিছুদিন ধৰি আহি আছিল আৰু লক্ষ্য কৰি লৈছিল হয়তো শিশুটিক এনেদৰে আৰু কোনেও চিনিও নাপায় পৰিচয় এতিয়ালৈকে লাভ কৰা নাই আৰু এই সন্দৰ্ভত কিবা তথ্য লাভ কৰিছে নেকি নিশ্চয় চাওক সমগ্ৰ ঘটনাটো সংঘটিত হোৱাৰ প্ৰায় ৫টা ঘণ্টা সময় উকলি গৈছে কিন্তু এই মুহূৰ্তলৈকে ডাঙৰ কথা যে এই শিশুটি কোনো সুসূত্ৰ বা কোনো উদ্ধাৰৰ কোনো খবৰ এই মুহূৰ্তলৈকে উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই আৰু আৰক্ষীৰ বাবে এটা ডাঙৰ প্ৰত্যাহ্বান হ'ব গোটেই সমগ্ৰ ঘটনাটোতে কাৰণ হাসিনা বেগম নামৰ যিগৰাকী মহিলাৰ খানাপাৰাত পদপথত তেওঁ দোকান দিয়ে পূৰ্বেও সেই মাকৰ সৈতে সন্তানটিয়ে দোকানতে দেখা পোৱা ধৰণৰ এটা খবৰ লাভ কৰিছিল তাৰ পিছত যি অজ্ঞাত যিজন লোক যিজনক বৰ্তমান অপহৰণকাৰী আখ্যা দিয়া হৈছে এই লোকজন পূৰ্বেও আহিছিল দোকানখনলৈ কেইবাবাৰো গতিকে তেওঁৰ কোনো নাম বা তেওঁৰ কোনো ফোন নাম্বাৰ বা কোনো আত্মীয়তাৰ কোনো যোগাযোগ থকাৰ কোনো খবৰ এই মুহূৰ্তত উদ্ধাৰ হোৱা নাই গতিকে আৰক্ষীয়ে এক প্ৰকাৰ ডাঙৰ বিপাঙত পৰিছে যে ক'ৰ পৰা কিদৰে শিশুটিক বৰ্তমান উদ্ধাৰৰ বাবে অভিযান আৰম্ভ কৰিব যদি চোৱা যায় খানাপাৰাৰ উৰণীয়া হেতুৰ তলৰ পৰা নিৰুদ্দেশ হোৱা শিশুটিৰ সন্ধানত এতিয়া আৰক্ষীয়ে কোনটো ফালে দিশ নিৰ্ণয় কৰিব গতিকে জোৰাবাট আৰক্ষীয়ে হওক বা ইপিনে যদি চোৱা যায় জালুকবাৰী গড়চুক আৰক্ষীৰ সৈতে বৰ্তমান বশিষ্ঠ আৰক্ষীয়ে যোগাযোগ কৰিছে আৰু যদি চোৱা যায় তেতিয়াহ'লে টাউনৰ ভিতৰৰ ফালে অৰ্থাৎ চিটিৰ গুৱাহাটীৰ ভিতৰৰ ফালে বৰ্তমান আৰক্ষীক এক প্ৰকাৰ সষ্টম কৰি দিয়া হৈছে গতিকে এই সমগ্ৰ ঘটনাটোক লৈ এক প্ৰকাৰ চাঞ্চল্যৰ সৃষ্টি হৈছে কাৰণ কি এটি কণমানি যিটো শিশুৰ বয়স 1.5 বছৰ বুলি জানিব পৰা গৈছে আৰু ইতিমধ্যে পিতৃ অশোক শাহে বৰ্তমান বশিষ্ঠ আৰক্ষী থানাৰ কাষ চাপিছে তাত এখন এজাহাৰ দাখিল কৰিব তাৰ পিছত আৰক্ষী আৰু কিমান সমগ্ৰ ঘটনাটোক লৈ তদন্ত আৰম্ভ কৰে কিমান ক্ষীপ্ৰতাৰে গোটেই তদন্তৰ দিশটো আগুৱাই নিব পাৰে সেয়া কিন্তু নিশ্চয় লক্ষণীয় হ'ব কিন্তু ডাঙৰ কথা যে ৫টা ঘণ্টা সময় উকলি গৈছে য'ত এই মুহূৰ্তলৈকে প্ৰিয়ংকা এইগৰাকী শিশুৰ কোনো সন্ধান এই মুহূৰ্তলৈকে উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষী আৰু কোনো সমগ্ৰ বিষয়টোক লৈ এক প্ৰকাৰ আৰক্ষী মুহূৰ্তত দীপাংকৰ এটা কথা ক'ব লাগিব যে মাকৰ সন্মুখৰ পৰা ইমান মৰম লগা শিশুটিক লৈ গুচি গৈছে আৰু সন্দেহ কৰা হৈছে যুৱকজনক সেই সময়খিনি মাতৃয়ে কি কৰিছিলে দোকানখনত ব্যস্ত হৈ আছিল কেনেকৈ লৈ গৈছিলে নিশ্চয় অতিকৈ ব্যস্ত অঞ্চল খানাপাৰা গুৱাহাটীৰ এক প্ৰকাৰ প্ৰৱেশদ্বাৰ বুলি কোৱা হয় উত্তৰ পূবৰ দুৱাৰমুখ গুৱাহাটীৰ খানাপাৰা যেহেতু ব্যস্ত অঞ্চল তাত তেওঁ দোকান দিয়ে গতিকে দোকানত কিছু সময় তেওঁ ব্যস্ত হৈ থকাৰ সময়তে এই ধৰণৰ এটা ভয়ংকৰ কাণ্ড সংঘটিত হৈছে য'ত এই মুহূৰ্তত তাৰ আৱাসীসকল বা যি ওচৰ চুবুৰীয়া যিসকল লোক আছে সেই লোকসকলৰ মাজতে এক প্ৰকাৰ আতংকৰ পৰিৱেশ বিৰাজ কৰিছে কিন্তু আৰক্ষীয়ে এই মুহূৰ্তত ক্লুলেছ সমগ্ৰ বিষয়টোক লৈ কাৰণ কোনো এটা ক্লুৱে লাভ কৰিবলৈ সক্ষম হোৱা নাই কাৰণ CCTVৰ দিশটোক লৈ এই মুহূৰ্তত তেওঁলোকে তন্নতন্নকৈ পৰীক্ষা নিৰীক্ষা আৰম্ভ কৰিছে যদি চোৱা যায় গুৱাহাটী মহানগৰীৰ ভিতৰ পিনে অহা কেইবাটাও CCTV তাত সংলগ্ন আছিল তাত কিদৰে কিবা ৰেকৰ্ড আৰক্ষী উদ্ধাৰ কৰিবলৈ সক্ষম হয় নেকি এইসমূহ দিশত বৰ্তমান আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰিছে কিন্তু এই মুহূৰ্তলৈকে যদি কোৱা হয় পুনৰ কৈছো যে 5 ঘণ্টা সময় উকলি যোৱাৰ পিছতো এই মুহূৰ্তলৈকে আৰক্ষী ক্লুলেছ হৈ পৰিছে আৰক্ষীৰ হাতত কোনো শিশুটিৰ কোনো সন্ধানৰ ক্ষেত্ৰত কোনো তথ্য ইমত লাভ কৰিবলৈ সক্ষম হোৱা নাই আৰু ইমত আমি সংবাদ মাধ্যমৰ জৰিয়তে ফটোগ্ৰাফ আমি প্ৰকাশ কৰিছো আৰক্ষীয়ে সেই একেইখন ফটো লৈ বৰ্তমান সার্কুলেট কৰিছে বিভিন্ন থানাৰ টেবুলে টেবুলে গতিকে হিকুটিক উদ্ধাৰৰ ক্ষেত্ৰত আৰক্ষী কি ধৰণে ব্যৱস্থা গ্ৰহণ কৰিব এয়া নিশ্চয় লক্ষণীয় হ'ব হয় দীপাঙ্কৰ হে যুৱকজন কোৰ আছিলে বা ইমান দিনে আহি আছিলে বুলি যেহেতু কৈছিলে গতিকে উচ্চৰ জিখিনি লোক আছে তেওঁলোকেও যুৱকজনক চিনি নাপায় মুঠতে পৰিচয় এতিয়াও উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই নহয় জানো নিশ্চয় যুৱকজন যিজন যুৱকৰ কথা উল্লেখ কৰা হৈছে যিজন যুৱকে হিকুটিক লৈ উধাও হৈছে সেই যুৱকজনৰ কোনো নামই হোক বা তেওঁৰ কোনো মুখমণ্ডলৰ পৰিচয় কথাই কওঁ যদি তেতিয়াহলে কোনো সেই ধৰণৰ তথ্য কিন্তু ইমৰত আৰক্ষীক যোগান ধৰাৰ ক্ষেত্ৰত কিন্তু সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে অৰ্থাৎ মাতৃগৰাকীয়ে যিগৰাকী মাতৃ হাসিনা বেগম বৰ্তমান কান্দনত তেওঁ ভাগি পৰা পৰিলক্ষিত হৈছে কিন্তু তাৰ লগতে যিগৰাকী তেওঁৰ স্বামী অশোক শাহ তেওঁ খুব হাহকেৰে বৰ্তমান সমগ্ৰ ঘটনাৰে বৰ্তমান মোকাবিলা কৰিছে তেওঁ বশিষ্ঠ আৰক্ষী থানাৰ কাষ চাপিছে কাষ চাপি আৰক্ষী সম্পূৰ্ণ ঘটনা সন্দৰ্ভত তেওঁ সহযোগিতা আগবঢ়াইছে কিন্তু পুনৰ সেই একেটি কথা উল্লেখ কৰিছো যে ক্লুলেছ আৰক্ষীৰ ক্ষেত্ৰত কাৰণ যিজন যুৱকে সেইগৰাকী লোকক হিকুটিক লৈ উধাও হৈছে গতিকে সমগ্ৰ বিষয়টোক লৈ আৰক্ষীয়ে এটা তদন্তৰ গতি ক্ষীপ্ৰতৰ কৰিব আৰু হিকুটিক উদ্ধাৰৰ ক্ষেত্ৰত কিদৰে সফল এটা ৰূপ দিব পাৰে আৰক্ষীয়ে সেয়া নিশ্চয় লক্ষণীয় হ'ব হয় নিশ্চয় দীপাঙ্কৰ আপুনি কোৱাৰ দৰে আৰক্ষীৰ বাবে এটা বিশেষ প্ৰত্যাহ্বান হৈ পৰিছে আৰু নিশ্চয় সমগ্ৰ ঘটনা যেহেতু ইতিমধ্যে তদন্ত অব্যাহত ৰাখিছে সমগ্ৰ ঘটনা পোহৰলৈ আহিব বুলি আশা কৰা হৈছে ধন্যবাদ জনাইছো দীপাঙ্কৰ এই মুহূৰ্তত আপোনাক ইফালে মহানগৰীত মাৰণাস্ত্ৰ দেখুৱাই ছাত্ৰীক যৌন নিৰ্যাতন টিউশন মাষ্টাৰ দশম শ্ৰেণীৰ এগৰাকী ছাত্ৰীক যৌন নিৰ্যাতন কৰাৰ অভিযোগ উত্থাপন হৈছে অভিযুক্ত টিউশন মাষ্টাৰ হৈছে ভাস্কৰ জ্যোতি কলিতা ভুক্তভোগী পৰিয়ালে পটাকি লাম্বাৰী থানাত ৰুজু কৰিছে গোচৰ 52.24 নম্বৰত পটাকি লাম্বাৰী থানাত ৰুজু কৰা হৈছে গোচৰ আৰু সেই সন্ধান লাভ কৰা নাই লম্পট ভাস্কৰ জ্যোতি কলিতাৰ এগৰাকী ছাত্ৰীক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপন হৈছে টিউশন মাষ্টাৰৰ ওপৰত ভাস্কৰ জ্যোতি কলিতা নামৰ যিগৰাকী লোকে টিউশন লৈছিল তেওঁৰ ওপৰত অভিযোগ উত্থাপন কৰা হৈছে মহানগৰত মাৰণাস্ত্ৰ দেখুৱাই ছাত্ৰীক যৌন নিৰ্যাতন চলাইছিল এগৰাকী টিউশন মাষ্টাৰে দশম শ্ৰেণীৰ এগৰাকী ছাত্ৰীক যৌন নিৰ্যাতন কৰাৰ অভিযোগ অভিযুক্ত টিউশন মাষ্টাৰজনৰ নাম হৈছে ভাস্কৰ জ্যোতি কলিতা ভুক্তভোগী পৰিয়ালে ইতিমধ্যে গোচৰ ৰুজু কৰিছে পটাখিল আমবাৰী থানাত আৰক্ষীয়ে সন্ধান লাভ কৰা নাই এতিয়ালৈকে লম্পট ভাস্কৰ জ্যোতি কলিতাৰ তদন্ত অব্যাহত আছে এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে টিউশন মাষ্টাৰৰ বিৰুদ্ধে উঠিছে ভয়ংকৰ অভিযোগ অভিযুক্ত ভাস্কৰ জ্যোতি কলিতা এজন লোকে সেই ছাত্ৰীগৰাকীক পঢ়ুৱাইছিল টিউশন লৈছিল ভাস্কৰ জ্যোতি কলিতাই প্ৰত্যক্ষ কৰিছে নিউজ 18 দৰ্শকসকলে এজন লোক ভাস্কৰ জ্যোতি কলিতা তেওঁৰ টিউশন লৈছিল আৰু তাৰ পিছত মাৰণাস্ত্ৰ দেখুৱাই এক ভয়ংকৰ কাণ্ড সংঘটিত কৰিছে যৌন নিৰ্যাতন চলাইছিল ছাত্ৰীগৰাকীক দশম শ্ৰেণীৰ এগৰাকী ছাত্ৰীক যৌন নিৰ্যাতন চলাইছিল এগৰাকী ভাস্কৰ জ্যোতি কলিতাই অভিযোগ অনুসৰি মাৰণাস্ত্ৰ দেখুৱাই ছাত্ৰীগৰাকীক যৌন নিৰ্যাতন চলাইছিল ভাস্কৰ জ্যোতি কলিতাই আৰু ইতিমধ্যে ঘটনা সন্দৰ্ভত ভুক্তভোগী পৰিয়ালে পটাকি লাম্বাৰী থানাত ৰুজু কৰিছে গোচৰ আৰক্ষীয়ে সন্ধান লাভ কৰা নাই অভিযান অব্যাহত ৰাখিছে সন্ধান লাভ কৰিবলৈ সক্ষম হোৱা নাই এতিয়ালৈকে ভাস্কৰ জ্যোতি কলিতাৰ আমি সংযুক্ত হৈছো আমাৰ সাংবাদিক দীপাঙ্কৰ দাসৰ সৈতে দীপাঙ্কৰ আপোনাৰ পৰা ঘটনা সন্দৰ্ভত সবিশেষ জানিব বিচাৰিছো নিশ্চয় আমি এটা ভিজুৱেল দেখুৱাইছো এখন ফটোগ্ৰাফ য'ত ভাস্কৰ কলিতাৰ আমি চেহেৰাখন দেখুৱাইছো কাৰণ এই মুখমণ্ডলৰ আৰতে লুকাই আছিল সেই ধৰণৰ বিকৃত মানসিকতাৰ এখন ছবি কাৰণ এটা ভয়ংকৰ ঘটনা তেওঁ নিজে হাতত পিষ্টল লৈ এগৰাকী ছাত্ৰীক তেওঁ যৌন নিৰ্যাতনৰ এটা অভিযোগ উত্থাপন হৈছে এগৰাকী শিক্ষকৰ বিৰুদ্ধে আৰু এই ঘটনাটো খুব এটা বিষয়টোক লৈ সমগ্ৰ পটাকি লাম্বাৰী অঞ্চলত এক প্ৰকাৰ চাঞ্চল্যৰ পৰিৱেশ বিৰাজ কৰিছে আৰু এই ঘটনাটোক লৈ এই মুহূৰ্তত পটাকি লাম্বাৰী থানাত এটা গোচৰ ৰুজু হৈছে যিটো গোচৰৰ নাম্বাৰ আমি উল্লেখ কৰিছো 52/2024 আৰু এই গোচৰটোক লৈ আজি তিনিটা দিন উকলি গ'ল কিন্তু তিনিটা দিন ধৰি কিন্তু এই মুহূৰ্তলৈকে সন্ধানহীন হৈ আছে সেইগৰাকী শিক্ষক ক'ত লুকাই আছে ক'ত আত্মগোপন কৰি আছে আৰক্ষীয়ে এই মুহূৰ্তত সমগ্ৰ ঘটনাক লৈ যিদৰে তদন্ত এটা গতি ক্ষীপ্ৰতৰ কৰিব লাগিছিলে ইয়াতো এই মুহূৰ্তক লৈ কিন্তু এক প্ৰকাৰ এটা সন্দেহৰ বিষয় এটা ৰৈ গৈছে বুলি এটা অভিযোগ উত্থাপন কৰিছে ভুক্তভোগী পৰিয়ালে গতিকে আমি কিছুমান পূৰ্বে সেই পৰিয়ালটোৰ সৈতে যোগাযোগ কৰিছিলো তেওঁলোকে এই মুহূৰ্তত ন্যায়ৰ অপেক্ষাত আছে কাৰণ তেওঁলোকে এখন এজাহাৰ দাখিল কৰিছে থানাত তো থানাত এজাহাৰ দাখিল কৰাৰ পিছত কিন্তু আৰক্ষীৰ ফালৰ পৰা যেটো ৰেসপন্স পাব লাগিছিল ভুক্তভোগী পৰিয়ালটোৱে সেই মুহূৰ্তত কিন্তু এই ধৰণৰ যি ৰেসপন্স সেই ৰেসপন্স পত কিন্তু বৰ্তমান এক প্ৰকাৰ নপুৱা বুলি এটা অভিযোগ তেওঁলোকে দাঙি ধৰিছে গতিকে বহু দীৰ্ঘদিন ধৰি ইয়াৰ পূৰ্বে এই ধৰণৰ কিছু ঘটনা তেওঁৰ বিৰুদ্ধে প্ৰকাশ পাইছিল তো তাৰ পিছতো হেইগৰাকী লোকে পুনৰ নিজৰ অনুজ্ঞাপত্ৰ থকা pistol দেখুৱাই এগৰাকী ছাত্ৰীক তাকো দশম শ্ৰেণীৰ ছাত্ৰীক যৌন নিৰ্যাতনৰ চেষ্টা চলাৰ ঘটনাক লৈ কিন্তু এক প্ৰকাৰ ডাঙৰ এটা চাঞ্চলৰ পৰিৱেশ সৃষ্টি হৈছে প্ৰিয়ংকা হয় ধন্যবাদ জনাইছো দীপাংক ৰাজ্যসভা পাৰ্টি ঘোষণা তৃণমূল কংগ্ৰেছৰ সুস্মিতা দেৱক ৰাজ্যসভাৰ পাৰ্টি ঘোষণা কৰা হৈছে অসমৰ প্ৰাক্তন কংগ্ৰেছী সাংসদ সুস্মিতা দেৱ জ্যেষ্ঠ সাংবাদিক হাগৰিকা ঘোষু টিএমসি প্ৰাৰ্থী নাদিমুল হক আৰু মমতা বলা ঠাকুৰকো প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে 27 ফেব্ৰুৱাৰীত 15খন ৰাজ্যৰ 56খন আসনৰ বাবে অনুষ্ঠিত হ'ব ৰাজ্যসভা নিৰ্বাচন বিয়লি খবৰ এটা সাৰু খবৰ কিন্তু তাৰ আগতে এটা সৰু বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতে ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল সারি মাহৰ সময় কিয় প্ৰয়োজন হল তাকে লৈ সৃষ্টি হল বহু ৰহস্য আৰু এনেদৰে মৃত্যুৰ পাছতো জন্মনিক লৈ হৰব চৰ্চা পুনৰ বিতৰ্ক অব্যাহত থাকিল আৰু তাৰ মাজতে সিবিআই 7-8 মহিয়া তদন্তৰ অন্তত নগাঁও সত্ৰ ন্যায়াধীশৰ আদালতত দাখিল কৰিলে ফাইনেল ৰিপৰ্ট আৰু সিবিআই দাখিল কৰা সেই ফাইনেল ৰিপৰ্টত কোৱা হল যে জন্মনি ৰাভাৰ মৃত্যু নাছিল কোনো আত্মহত্যা নাছিল কোনো হত্যাকাণ্ড আছিল এটা পথ দুর্ঘটনা এতিয়া নির্বাচনৰ বতৰ ৰাজ্যত লোকসভা নির্বাচন কেন্দ্ৰিক প্ৰচাৰ ইতিমধ্যে আৰম্ভ কৰিছে শাসকীয় বিজেপিয়ে বিৰোধী কংগ্ৰেছ আৰু এআইইউডিএফএও চলাইছে বিশেষ প্ৰস্তুতি ইয়াৰ মাজতে চৰ্চা চলিছে শাসকীয় মিত্ৰজোঁটৰ দুই অংশীদাৰ দলক বিজেপিয়ে কেইখন আসন এৰি দিব এজিপিয়ে কিমানখনত নিৰ্বাচন খেলিব ইউপিপিএলে কেইখন আসনত কৰিব প্ৰতিদ্বন্দ্বিতা এজিপিয়ে 4-5খন বিচাৰিলেও আসন এৰি দিয়াৰ সিদ্ধান্ত ল'ব বিজেপিয়েহে একেদৰে ইউপিপিএলকো কেইখন আসন এৰি দিব সেই সিদ্ধান্ত ল'ব বিজেপিয়ে ইতিমধ্যে নতুন দিল্লীত মঙলবাৰে নিশা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জেপি নড্ডা আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহৰ সৈতে এই বিষয়ত আলোচনা কৰিলে প্ৰাপ্ত খবৰ অনুসৰি মিত্ৰদল এজিপি আৰু ইউপিপিএলক আসন্ন লোকসভা নিৰ্বাচনত এৰি দিবলগীয়া আসনৰ বিষয়ত চলিত মাহতেই আনুষ্ঠানিকভাৱে জনাব বিজেপিয়ে এজিপিৰ সভাপতি অতুল বৰাই বুধবাৰে এই প্ৰসংগত ক'লে সেই সম্পৰ্কে আমি এতিয়াও কোনো সিদ্ধান্ত আমি লোৱা নাই আমি ফেব্ৰুৱাৰী মাহত আলোচনা কৰি আমি সিদ্ধান্ত ল'ম আৰু লগে লগে আপোনালোকে জানিব আমি কিছুমান সমষ্টিত নিজে প্ৰতিদ্বন্দ্বিতা কৰিম আৰু কিছুমানত আমি মিত্ৰ দলক সহায় কৰিম গতিকে আমি মিত্ৰতাত আছো আৰু ঐক্যবদ্ধভাৱে একেলগে আমি নিৰ্বাচনত অৱতীৰ্ণ হ'ম ভাৰতীয় জনতা পাৰ্টি আৰু ইউপিপিএলৰ লগত আলোচনাৰ মেজত সিদ্ধান্ত হ'ব কিমান আসন আমি পাম সেই সম্পৰ্কে আমি এতিয়াও কোনো সিদ্ধান্ত আমি লোৱা নাই আমি ফেব্ৰুৱাৰী মাহত আলোচনা কৰি আমি সিদ্ধান্ত ল'ম আৰু লগে লগে আপোনালোকে জানিব আমি কিছুমান সমষ্টিত নিজে প্ৰতিদ্বন্দ্বিতা কৰিম আৰু কিছুমানত আমি মিত্ৰ দলক সহায় কৰিম গতিকে আমি মিত্ৰতাত আছো আৰু ঐক্যবদ্ধভাৱে একেলগে আমি নিৰ্বাচনত অৱতীৰ্ণ হ'ম ভাৰতীয় জনতা পাৰ্টি আৰু ইউপিপিএলৰ লগত প্ৰাপ্ত খবৰ মতে ইউপিপিএলৰ কুকুৰাঝাৰ আসনখনহে এৰি দিব বিগ ব্ৰাদাৰ বিজেপিয়ে Ahonor Bhagbotora, Solito Mahote Kori, Nirbasoni Prosar Babe, Purna Koti Solabolo Etia Hazu Hose, BJP. Itimode, Ronohol to Aravis, Kuntu Lukohabat, Kunjan Honmanor Bekti Takibo, Kunjan Monti Takibo, Amani Dehona Kisun Pisota Hibo, Jito Amar Kotro Todaki, Rastio Purihotor Butop, Amar Dilidase, E. Mahore, our Tat Budikini Rupreha to Erkorabo. Tarpishote amar cluster or proba arambo hobo. Ifale oha 17 pra 18 Februaryt notun Delhit onustito hobo BJP'r rashtriyo porjar ek odhibekhon. Ei odhibekhonot nirbachoni procharar bihoyot bihodbhabe alochona kora hobo. Cluster systemot agbahise etia BJP. Ulekhjogyo je solito mahotei khahokyo BJP'e प्रथम खन प्रार्थी तालिका प्रकाश करिबो ए तालिकात प्राय 200 प्रार्थी नाम सन्निविष्ट होवार आसे सम्भावना ब्यूरो रिपोर्ट न्यूज 18 असम नॉर्थ ईस्ट मेघालय आमार অসমৰ Hangbidani Kimar Vitor Kiman Mati Pale, he prosnotum moi uttor palu. Kinum Meghaloyor Hangbidani Kimar Prami Kiman Mati Palo. Suburia Rajok Bhumi Hostan Trokloi, Uttal Hodon. Meghalo Kimar Mati Edidila Home. Vidhan Hobat, Sorkar Upojubori Prosno, O Kilgogoi. He Bedokol Koritoka Matikinicatia, O Homo Matikinicatia. দুভাগ কৰি আধা মেঘালয়ক দিলে আৰু অসমক আধা দিলে আৰু হেতুকে আমি অসমে পোৱা বুলি কলো নেকি আমি যেতিয়া প্ৰশ্নটো সুধিছো তেতিয়া খালি কৈ আছে যে হাংবিধানিক সীমাৰ পৰা আমি ইফালেও পাইছো সিফালেও পাইছো ৰাজ্যৰ বিভিন্ন বজাৰলৈ হৰবৰা হৈছে এতিয়া চেনা নহৰু শনিবাৰে নগাঁও চেনা নহৰু জব্দ কৰাৰ পিছতো গহপুৰৰ বজাৰত মুকলিকৈ এতিয়া বিক্ৰী হৈ আছে চেনা নহৰু ৰাজ্য বজাৰত লোকেল নহৰুৰ দাম বৃদ্ধিত এতিয়া সুবিধা লৈছে চেনা নহৰুৱে কম দামত আনি বজাৰত অধিক দামত বিক্ৰী কৰিছে বেপাৰীয়ে শনিবাৰে সাংবাদিকৰ কেমেৰা দেখি পলায়ন কৰিছে অবৈধ বেপাৰী আগবঢ়াইছো পলাশ পকনৰ এক বিশেষ প্ৰতিবেদন নিশ্চয়কৈ এতিয়া সকলোতে চাইনিজ নহৰুৱে ভৰি পৰা পৰিলক্ষিত হৈছে আৰু মই গহপুৰৰ সাপ্তাহিক বজাৰত উপস্থিত আছো এই সাপ্তাহিক বজাৰতো চাইনিজ নহৰুৱে ভৰি পৰা পৰিলক্ষিত হৈছে মোৰ সঠিক ঠাই দেখাব এই মত চাইনিজ নহৰু কেনেকুৱা আচলতে এই সমূহ আচলতে চাইনিজ নহৰু আৰু তাকে গ্ৰাহকসকলে ক্ৰয় কৰা পৰিলক্ষিত হৈছে আমি সবিশেষ কথাখিনি পাতিম আচলতে এইখিনি নহৰু কোৰ পৰা কেনেকৈ আহিছে যেটো চাইনিজ নহৰু তেওঁলোকে কাৰ পৰা লৈছে আমি সবিশেষ কথাখিনি পাতিম আৰু গ্ৰাহক প্ৰথমে গ্ৰাহকৰ লগত কথা পাতিম দাদা নহৰু কিনি নহৰু কিনি নহৰুটো চিনি পাইছেন নাই নহৰুটো চিনি পোৱা নাই লোকেল নহৰু কিনি যিকোনো নহৰু কিনিছো আমি চাইনিজ নহৰু গম পাইছেন নাই চাইনিজ নহৰু বুলি আমি গম পোৱা নাই আৰু যিকোনো নহৰু দেখিছো কিনিছো আৰু গ্ৰাহকে আচলতে নাজানে নহৰু কিনিছে কিন্তু ব্যৱসায়ীসকলে আচলতে এই নহৰুসমূহ কৰ পৰা আনিছে বা কি আমি তেওঁলোকৰ লগত কথা পাতিম আৰু উভয়নদী হৈ পৰিছে চাইনিজ নহৰুৰ দামৰ সম্পৰ্কেও আমি কথা পাতিম দাদা অকমান আগবাঢ়ি আহিব হয় আৰু এই দখত তেওঁলোকে গ্ৰাহকসকলে হেতাৰ পৰা লগাইছে নহৰু ক্ৰয় কৰিবলৈ ব্যৱসায় কৰি পাইছো দাদা যেটো বজাৰত সকলোতে এটা চাইনিজ নহৰুৱে উভয়নদী হৈ পৰিছে দাম সমূহ কেনেকুৱা দাম এটো 270 টকা বিক্রি হৈছে আৰু লোকেল নহৰু সেম 300 টকা বিক্রি হৈছে চাইনিজ নহৰুটো আচলতে কোৰ পৰা কেনেকৈ আহি ইয়াত পাইছেহি আমি তো তেনেকুৱা গম নাপাও বিক্রি আমি অনাটো নগাঁও পৰা অনা হৈছে গ্ৰাহকে ক্ৰয় কৰিছে চাইনিজ নহৰু কৰি আছে গ্ৰাহকে চাইনিজ নহৰু বুলি গম নাপাই নিছে গম পায়ও নি আছে আপোনালোকে কই না গ্ৰাহক আমি তো অনা সময় আমাক কোৱা নাই চাইনিজ নহৰু বুলি বা যেটো ব্ৰেন্ড আছে ব্ৰেন্ডটো নাই যে চাইনিজ নহৰু বুলি গম পাও আমি আনিছো বিক্ৰী কৰি আছো মানে অন নহৰুতকে দাম কম আছে আমি আনিছো কাস্টমারৰ সুবিধা পাইছে কথাই মান নিশ্চয় এনেদৰে দেখাইছো আৰু সকলোতে আচলতে গহপুৰৰ বিভিন্ন প্ৰান্তত এনেদৰে যে চাইনিজ নহৰু ভৰি পৰিছে দাম কম গ্রাহকে ক্রয় কৰিবলৈ হেতা পৰা লগোৱা পৰিলক্ষিত হৈছে নহৰু কিনিলা নাই বাইদেউ কিনিছে কিনিছে কেনেকুৱা কিনিলে এক কেজি আসলে এনেদৰে চাইনিজ নহৰু সকলোতে ভৰি পৰিছে এতিয়া ৰাইজৰ হাতে হাতে চাইনিজ নহৰুৰ টোপলা দেখা যাব আৰু গহপুৰৰ বিভিন্ন প্ৰান্তত একেই পৰিবেশ আসলে তেওঁলোকে নগাঁৱৰ পৰা আনিছে তেওঁলোকো গম নাপাও বুলি কৈছে ক্ৰয় কৰোতে আসলে নহৰু হেউতিয়াকৈ এতিয়া চাইনিজ নহৰুৱে বিশেষ বজাৰ দখল কৰা পৰিলক্ষিত হৈছে কিন্তু দাম যথেষ্ট কম 270 টকা যত নেকি লোকেল নহৰুৰ 300 350 400 টকা পৰ্যন্ত লৈকে এই মুহূৰ্তত উঠিছে দৰ কিন্তু চাইনিজ নহৰু যথেষ্ট সুলভত দি আছে 250 পৰা 270 গতিকে গ্ৰাহকসকল ক্ৰয় কৰিবলৈ হেতা অপুৰা লগোৱা পৰিলক্ষিত হৈছে এফালে নহৰু মূল্য বৃদ্ধিতে জলাকলা খুৱাইছে ৰাজ্যবাসীক ব্যতিক্ৰম নহয় গোৱালপাৰা গোৱালপাৰা নতুন বজাৰত নহৰুৰ জুই চাই দাম নতুন বজাৰত পুৰণি নহৰুৰ মূল্য হৈছে 350 টকাৰ পৰা 400 টকা একেদৰে বজাৰখনত নতুন নহৰুৰ মূল্য প্ৰতি কিলো 300 টকা নহৰু কিনাৰ আগত 100 বাৰ ভাবিবলগীয়া অৱস্থা হৈছে এতিয়া সাধাৰণ গ্ৰাহকৰ সাড়ে 300 টাকা কেজি 4 কিলো দাম বাড়িছে অসুবিধাটো হয় চাগে কাস্টমারৰ অ কাস্টমার আহিলে তো কয়ে যে ইমান দাম দাম বাড়ি গেছে আমি আর কি করিম আমিও তো কিনবা লাগে না কেনেকে বিকে আপনি নহৰু আমি 350 টাকা বেচে আছো আর ইটো কিনবা লাগে আমার পুরানাটো কিনবা লাগে 330 টাকা 40 টাকা কিনবা লাগে আর নতুনটো কিনবা লাগে 270 250 হেটো 300 টাকা বিক্রি হয় কিন্তু হেটো কেঁচা একদম কেঁচাটো লবনা খোঁজে মানু দাম বাড়ি আছে নাকি বাড়ি আছে এতিয়া আপোনালোকে কি খুচুৰা কিমান বিক্রি আছে খুচুৰা বিক্রি আছে 350 টাকা কিলো পুরানাটো আর নতুনটো বিক্রি হই আছে 300 টাকা কিলো হোলসেল কিমান কিনিব লাগে হোলসেল কিনবা লাগে আপনার পুরানাটো 330 340 আর পুরানাটো কি নতুনটো কিনবা লাগে আপনার কি 250 গরিব দুখিয়া মানু আমি ইমান দামত নহৰু খাবা আগত তো আছিল কম দামে আছিল লাইলা দিনে বাড়ি আছে অল কমিলে ভাল হয় শংকৰদেৱ সংঘৰ অধিবেশনত বদৰুদ্দিন আজমলৰ বিৰুদ্ধে তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বদৰুদ্দিন আজমলক পুনৰ কোনো কাৰ্যসূচীত নামাতিবলৈ আহ্বান জনায় শ্ৰীমন্ত শংকৰদেৱ সংঘক আগন্তুক সময়ত বদৰুদ্দিন আজমলৰ দৰে ব্যক্তিক সংঘৰ মঞ্চৰ পৰা আঁতৰাই ৰাখিবলৈহে অনুৰোধ জনায় মুখ্যমন্ত্ৰীগৰাকীয়ে সংঘই ধন বিতৰ লগতে আন অসুবিধাৰ বিষয়ে চিন্তা কৰিব নালাগে বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে উল্লেখ্য যে কিছুদিন পূৰ্বে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মঞ্চত বদৰুদ্দিন আজমলৰ উপস্থিতিক লৈ ৰাজ্যজুৰি প্ৰতিক্ৰিয়া হৈছিল আৰু মুখ্যমন্ত্ৰীও এই কাৰ্যত দুখ প্ৰকাশ কৰিছিল ৰঙিয়াত অনুষ্ঠিত হোৱা 93 সংখ্যক শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশনত আজি ভাষণ প্ৰসংগত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এনেদৰে কয় বদৰুদ্দিন আজমলৰ দৰে এজন ব্যক্তি যি নাৰী সমাজক ভোগৰ পণ্য সামগ্ৰীৰ লগত তুলনা কৰে যিয়ে নাৰীক বুৰ্খাৰ আৰত ৰাখিব বিচাৰে তেনে মানুহক সংঘই নিজৰ মঞ্চত স্থান নিদিয়াই ভাল আৰু যদি ধনৰ বাবে আজমলৰ দৰে লোকক শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মঞ্চত ঠাই দিছে তেন্তে তেওঁ মুখ্যমন্ত্ৰী হৈ থকালৈকে সংঘই ধনৰ বাবে চিন্তা কৰিব নালাগে বুলিও অভয় বাণী দিয়ে প্ৰয়োজন সাপেক্ষে চৰকাৰী নিয়মৰ বাহিৰত হৈ হলেও সংঘক সহায়ৰ হাত আগবঢ়াব বুলিও মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰে এতিয়া মই এটা মনৰ কথা কম বাপ বন্ধুসকলে মোক বেয়া পাব নালাগে মই যেতিয়াৰ পৰা মুখ্যমন্ত্ৰী হৈছো শিক্ষামন্ত্ৰী হৈছো অসম সরকাৰৰ পৰা শ্ৰীমন্ত শংকৰদেৱ সংঘলৈ আমি যিমান পাৰো সহায় আৰু সহযোগিতা আগবঢ়াইছো কেতিয়াবা সরকাৰী নিয়ম ভংগ কৰিও এই জাতীয় অনুষ্ঠানটো গঢ়ি তোলাৰ বাবে আমি আমাৰ অৱদান আগবঢ়াইছো কিন্তু কেতিয়াবা দুই এটা শাখাই যেতিয়া সংঘৰ মঞ্চলৈ বদৰুদ্দিন আজমলৰ দৰে ব্যক্তিক নিমন্ত্ৰণ কৰে মই গোটেই ৰাতি শুব নোৱাৰো মোৰ অন্তৰ কান্দি উঠে যিজন ব্যক্তিয়ে নাৰী সমাজক ভোগৰ পণ্য বুলি গণ্য কৰে যিজন ব্যক্তিয়ে নাৰী সমাজক বুৰ্খাত থাকিব লাগে বুলি গণ্য কৰে যিজন ব্যক্তিয়ে নাৰী সমাজক সন্তান জন্ম দিয়াৰ এক মেচিন বুলি গণ্য কৰে তেনে ব্যক্তি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আদৰ্শৰ লগত কেতিয়াও একত্ৰিত নহয় আৰু তেনে ব্যক্তিক সংঘৰ এই পবিত্ৰ মজিয়ালৈ আমি কোনেও মাতি আনিব নালাগে মই এই আজিৰ এই অধিৱেশনত সকলো বাপ বান্ধৱলৈ হাত জুৰি এই খাৰ মই বিনতি কৰিছো আৰু মই আশা কৰিছো যে যেতিয়ালৈকে অসম সরকার আছে ভারতীয় জনতা পার্টি আছে শ্রীমন্ত শঙ্করদেব সংঘই কেতিয়াও আর্থিক অভাব অনুভব কৰিব নালাগে আৰু তাৰ কাৰণে আপোনালোকে যেন সদায় এনে ব্যক্তিকে অনুষ্ঠানলৈ মাতিব যি ব্যক্তিয়ে বিনা দ্বিধাই বিনা বাক্যই মহাপুৰুষ শ্রীমন্ত শঙ্কৰদেৱক আমাৰ জাতিৰ প্ৰাণ প্ৰতিষ্ঠাতা বুলি মানি লয় যিয়ে মহাপুৰুষ শ্রীমন্ত শঙ্কৰদেৱৰ আদৰ্শৰে নিজক মহিয়ান কৰিবলৈ সংকল্প লয় এই কথাৰ কোৱাৰ বাবে মোক কোনো বেয়া পাব নালাগে মই সিধা কথা কৈ দিও কেতিয়াবা মোক দুই এজনে তাৰ কাৰণে বেয়াও পায় কিন্তু তথাপিতো মই ভাবো যে শ্রীমন্ত শঙ্কৰদেৱ সংঘৰ এজন বহুদিনীয়া অনুৰাগী হিচাপে এইখিনি কথা যদি মই নকওঁ আৰু মই যদি কোনোবাই বেয়া পাব বুলি এই কথাকে খাৰ নকওঁ মোৰ ৰাতি টোপনি নাহিব সেই কাৰণে মই এই কথাখাৰ কৈ যোৱাটো উচিত বুলি অনুভৱ কৰিছো